আসল যুদ্ধবিধ্বস্ত ইউক্রেইনৰ কিছু খবৰ আৰু ইউক্রেইনৰ পৰা উভতি অহা ছাত্ৰ ছাত্ৰীসকলৰ মনৰ কথা আৰু এই মুহূৰ্তত আন কিছু প্ৰসংগলৈ আগবাঢ়িম। প্ৰসংগ হৈছে বিধানসভা নিৰ্বাচন মণিপুৰৰ। কাইলৈ মণিপুৰত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত 38টা সমষ্টিত ভোটগ্ৰহণৰ বাবে সাজু হৈছে প্ৰিজাইডিং তথা পলিং বিষয়াসকল। ইপিনে ভোটগ্ৰহণৰ পূৰ্বে দুৰ্বৃত্তৰ গুলীত আহত হৈছে আৰু চিকিৎসাধীন হ'বলগীয়া হৈছে এগৰাকী প্ৰাৰ্থী। কাইলৈ মণিপুৰত ভোটযুদ্ধ। প্ৰথম পৰ্যায়ত 38টা সমষ্টিত ভোট। ভোটদানৰ পূৰ্বেই মণিপুৰত নিৰ্বাচনী হিংসা। দুৰ্বৃত্তৰ গুলীত আহত জেডিইউৰ প্ৰাৰ্থী। সোমবাৰে মণিপুৰত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন। প্ৰথম পৰ্যায়ত 5খন জিলাৰ 38টা সমষ্টিত ভোটাৰে সাব্যস্ত কৰিব নিজৰ অধিকাৰ। ইম্ফল ইষ্ট, ইম্ফল ৱেষ্ট, বিষ্ণুপুৰ, কাংপকপি আৰু চুৰাচানপুৰৰ ভোটাৰে নিৰ্ধাৰণ কৰিব 173জন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য। ইম্ফল ইষ্টৰ হিনগাং সমষ্টিৰ পৰাই নিৰ্বাচনী যুঁজত নামিছে মুখ্যমন্ত্ৰী এন বীৰেন সিং। মণিপুৰৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। মই বৰ্তমান ইম্ফল ৱেষ্ট কমিশ্যনাৰ অফিচৰ সন্মুখত আছোঁ আৰু মোৰ পিছফালে আপুনি দেখিছে যে পলিং অফিচাৰ আৰু প্ৰিজাইডিং অফিচাৰসকলে EVMসমূহ লৈ নিজৰ নিজৰ পলিং ষ্টেচনলৈ ওলাই গৈছে। ইপিনে প্ৰতিটো ভোট কেন্দ্ৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। ইতিমধ্যে ভোটগ্ৰহণৰ বাবে প্ৰতিটো কেন্দ্ৰত উপস্থিত হৈছে পলিং তথা প্ৰিজাইডিং বিষয়াসকল। I think we are ready for the first phase of polls. All the polling parties are already on their way to the polling stations. Polling stations are all ready with AMF. Security deployment is also complete. And we hope and expect that all the voters come out in big numbers and exercise their franchise. আনহাতে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বেই শনিবাৰে নিশা ইম্ফল ইষ্ট জিলাৰ ক্ষেত্ৰিকাঁৱত সংঘটিত হৈছে নিৰ্বাচনী হিংসা। দুৰ্বৃত্তৰ গুলীত আহত হৈছে জেডিইউৰ প্ৰাৰ্থী ৱাহেংবাং ৰজিত সিং নামৰ প্ৰাৰ্থীগৰাকী। সম্প্ৰতি সংকটজনক অৱস্থাত হাস্পতালত চিকিৎসাধীন হৈ আছে জেডিইউৰ গুলীবিদ্ধ প্ৰাৰ্থীগৰাকী। All the pre-poll violence incidents are being acted upon. The FIRs are being lodged. More than 60 FIRs have been lodged in over last 40 days. More than 60 people have been arrested also. And everywhere, even when there is no FIR or a complaint, we are lodging suo motu FIR and acting on it. Any incident, whether it's a major incident, minor incident, nothing is going unreported and we are acting on it. প্ৰথম পৰ্যায়ৰ পিছত 5 মাৰ্চত অনুষ্ঠিত হ'ব 3খন জিলাৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। আন 4 ৰাজ্যৰ লগতে মণিপুৰতো 10 মাৰ্চত ঘোষণা কৰা হ'ব ফলাফল। উল্লেখ যে 2017 চনৰ বিধানসভা নিৰ্বাচনত NPP আৰু NPPFৰ সৈতে মিত্ৰতা কৰি চৰকাৰ গঠন কৰিছিল BJPয়ে। কিন্তু এইবাৰ কোনে দখল কৰিব মণিপুৰৰ মচনদ, সেয়া সময়তহে লক্ষণীয় হ'ব। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মণিপুৰৰ পৰা নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। ইফালে ৰাজ্যত তুংগত উঠিছে পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান। কোনোৱে যদি নাচি বাকী, কোনোৱে আকৌ গীত মাতেৰে চলাইছে প্ৰচাৰ। তাৰ মাজতে অব্যাহত আছে ৰাজনৈতিক নেতাৰ বাকযুদ্ধবোৰো। পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ, ভোটারর মন জয় করবলৈ প্রার্থীর অহোপুরুষার্থ, প্রার্থীর সমর্থনত বিহু, প্রার্থীয়ে গাইছে লোকগীত মাত। বিধায়ক প্রকান্ত ফুকনে গাইছে গীত, মুখ এজন বগা মানু দিয়া যার রক্ত বগা, মুখ এজন কলা মানু দিয়া যার রক্ত গাইছে সাইরি। যে দিল কো দেখো চেহারা না দেখো তেরে নে লাখো কো লুটা, দিল সবটা আর চেহারা জুতা। বিধায়ক চক্রধর গগৈ নাচিছে ঝুমুর। এনেকৈ এতিয়া উদুলি মুদুলি ৰাজ্যৰ পৌৰসভা নিৰ্বাচনৰ পৰিৱেশ।
খুদাহাতে কোনেও এৰি নিদিয়ে। গতিকে নির্বাচনী কার্যকলাপর মাজতে চলি আছে রাজনৈতিক নেতার বাক যুদ্ধ। রঙিয়াত জ্যেষ্ঠ কংগ্রেস নেতা রকিবুল হুসেনে কলে দেশত বিজেপি বিরোধী ঢৌ চলার কথা। গোটে ভারতবর্ষতে এটা বিজেপির বিরুদ্ধে ঢৌ, গোটে বিজেপির বিরুদ্ধে এক জনমত গড়ি উঠিছে। আর 10 তারিখে যেটা রাইজে টিভিটা খুলিব, যেটা পাঞ্জাবত বিজেপি এখনো আসন নাপাব, উত্তরাখণ্ডত যেটা কংগ্রেসের সরকার হব, গোয়াত যেটা কংগ্রেসের সরকার হব, মণিপুরত যেটা কংগ্রেসের সরকার হব, ইউপিত যেটা বিজেপি হারিব, সেই কথাবিলাকৰ প্রভাব অসমত পড়িব বলে ভাবিয়ে ততাতৈয়াকে পৌরসভাত তেওঁলোকে নির্বাচনটো দিছে। আর আমি রাইজে এই ক্ষেত্রে সজাগ। বিপরীতে বিজেপির ভবেশ কলিতার দাবি, এতিয়া চলিছে বিজেপির লহর। যেদরে জনতা জনধনের আমি উৎসাহ লগতে সঁহাৰি দেখিছোঁ আমাৰ সভা সমিতিবিলাকত, বিরোধীকটো মই যেনেকৈ দেখা নাই, বিরোধীৰ সভা সমিতি অনুষ্ঠিত কৰিব পৰা নাই, তেওঁলোক সোমাব পৰা নাই ভোটাৰ ৰাইজৰ মাজত। কিন্তু ভোটাৰ ৰাইজ, বিশেষকৈ আৰ্বান এৰিয়াৰ ভোটাৰ ৰাইজ, পৌৰসভা এলেকাৰ ভোটাৰ ৰাইজ আমাৰ সভা সমিতিত স্পণ্টেনিয়াছ ওলাই আছে, বহুত উৎসাহ উদ্দীপনাৰে ওলাইছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।